VVIP নামত খৰচ 5 কোটি টকা দিশপুৰৰ বাহিৰত এখন কেবিনেট অনুষ্ঠিত কৰাৰ বাবদ ব্যয় 1 কোটি টকা জিলা উপায়ুক্ত সম্মিলনৰ নামত খৰচ 1 কোটি 40 লাখৰো অধিক টকা বিধানসভাত উন্মোচন চৰকাৰী ধনৰ অপব্যয়ৰ বিস্ফোৰক তথ্য যাৰ বাবে চৰকাৰৰ বিৰুদ্ধে হৰব বিৰোধী আজিৰ দিনত গৱৰ্ণমেণ্টৰ যেটো সৌবাজি কৰা যেটা হেৰিয়াটা আপোনালোকে এইবিলাক কৰি আছে কৰি কাৰণে লাভ কৈছে আমাৰ টকাখিনি আপোনালোকে খৰচ কৰি আছে আৰু ৰাইজৰ টকাখিনি আপোনালোকে খৰচ কৰি ৰাইজৰ টকাখিনি খৰচ কৰি কাৰণে আপোনালোকে মাছ মাংস খাই আছে কেবিনেট মিটিং কৰি আছে ডিচি কনফাৰেন্স কৰি আছে কি কথা ভাই আচৰিতভাৱে বিধানসভাৰ মজিয়াত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া মোৰ প্ৰশ্ন উত্তৰত কৈছিলে যে আমি কেবিনেটত চৌপাত কৰিলে আমি খৰচ ইমান নকৰোঁ নিজেই কৈছিল মুখ্যমন্ত্ৰী ডাঙৰীয়াই মাত্ৰ 5 লাখ টকা আমি খৰচ কৰিম আৰু আজি এখন কেবিনেটৰ কাৰণে 1 কোটি টকা তেওঁলোকে মঞ্জুৰি আজি বিচাৰে বাজেটত নিৰ্ধাৰিত ধনৰ উপৰিও অতিৰিক্তভাৱে ব্যয় কৰিছে ৰাজ্য চৰকাৰে বিধানসভাৰ শৰৎকালীন অধিৱেশনত বিত্তমন্ত্ৰী অজন্তা নিয়োগৰ পৰিপূৰক মঞ্জুৰি বিনিয়োজন প্ৰস্তাৱত প্ৰকাশ হোৱা তথ্যই উদঙাইছে ৰাজকোষৰ ধন অপব্যয়ৰ এক ভয়ংকৰ তথ্য কোকৰাঝাৰৰ ৰাজ্যিক কেবিনেট অনুষ্ঠিত কৰাৰ নামত 1 কোটি টকা ব্যয় হোৱা বুলি সদৰি কৰি বিচাৰিছে অতিৰিক্ত পুঁজি ডিফুট উপায়ুক্তৰ সন্মিলন অনুষ্ঠিত কৰাৰ নামতো বিচাৰিছে 1 কোটি 40 লাখৰো অধিক টকা সর্বমুঠ 7,946 কোটি টকাৰ অতিৰিক্ত প্ৰস্তাৱ অজন্তা নিয়োগৰ আনহাতে জনতাৰ দুখ দুৰ্দশাৰ সময়ত চৰকাৰে ব্যয়বহুলভাৱে ধন ব্যয় কৰাৰ অভিযোগ বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ এইটো অলপ দুখজনক কথা মই ভাবোঁ এইখিনি ছাপ্লিমেণ্টেৰী ডিমাণ্ডৰ পৰা চৰকাৰে প্ৰত্যাহাৰ কৰিব লাগে আৰু ভৱিষ্যতে যদি এনেকৈ অতিৰিক্ত খৰচ হয় তেওঁলোকে গুৱাহাটীতে কেবিনেট পাতক বিজেপি চৰকাৰখনে জনতাক লুটি পুতি খোৱাৰ অভিযোগ অখিল গগৈৰ গভৰ্ণমেণ্টখন 100% দেউলীয়া কেবিনেট বৈঠক পাতিবৰ কাৰণে কোটি কোটি টকা অলপ দিনৰ আগতে কৈ আছিলে নহয় যে কেবিনেট বৈঠকৰ কাৰণে পইচা আমি খৰচ নকৰোঁ ইয়াততো ৰাজহুৱা ধন মানুহে ব্যক্তিগতভাৱে খৰচ কৰে এতিয়াতো এইবাৰ ছাপ্লিমেণ্টেৰী বাজেটত ওলাই গ'ল যে কোকৰাঝাৰত এইবাৰ কেবিনেট বৈঠক পাতিবৰ কাৰণে তেওঁলোকে 1 কোটি টকা আবণ্টন দিছে স্মৰণযোগ্য যে গুৱাহাটীৰ বাহিৰত জাক জমকতাৰে কেবিনেট পতাৰ বিৰোধিতা কৰি ৰোষত পৰিছিল শাসক পক্ষৰ বিধায়ক মৃণাল শইকীয়া চৰকাৰী ধনৰ অপব্যয়ৰ কথা টুইটাৰ যোগে উদঙাই দিছিল খুমটাইৰ বিধায়কগৰাকীয়ে আৰু তাৰ পাছত এতিয়া চৰকাৰী কেবিনেট ব্যয়ৰ তালিকা প্ৰকাশ পিছে চৰকাৰী এনে ব্যয়ৰ বিষয়ত সংবাদ মাধ্যমৰ সন্মুখত কোনো মন্তব্যই নাৰাখিলে বিত্তমন্ত্ৰী অজন্তা নিয়োগে ভিডিঅ' জাৰ্নেলিষ্ট নৱডেকা আৰু পুলকেশ পাঠকৰ সৈতে ধ্ৰুৱ বৰা ৰিপৰ্ট ND24আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত